নমস্কাৰ মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ জ্ঞানজ্যোতিৰ অন্য এক নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ মাজলৈ আৰু বন্ধুসকল আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অন্য এক বেলেগ ধৰণৰ ভিডিঅ' আৰু এই ভিডিঅ'টো তেওঁলোকৰ বাবে যিসকলে এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছিল নাইবা এই ভিডিঅ'টো তেওঁলোকৰ বাবে যিসকল শিক্ষাৰ্থীয়ে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছিলে কিয়নো আপোনালোকে সকলোৱে গম পাইছে যে শেহতীয়াভাৱে শিক্ষামন্ত্ৰী ডাঙৰীয়াই জনোৱা তথ্য অনুসৰি অসমৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ লগতে অসম উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা বাতিল কৰা হৈছে কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এই পৰীক্ষা বাতিল কৰা গৰাকী ছাত্ৰ ছাত্ৰীৰে এক সপোন থাকে যে তেখেতসকলে হাইস্কুল শিক্ষান্ত পৰীক্ষা নাইবা উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাত ভাল ৰিজাল্ট এটা কৰি তেখেতসকলৰ অঞ্চলটোলৈ এক সুনাম কঢ়িয়াই আনিব আৰু এইবাৰ তেখেতসকলৰ এই যি সপোন আছিল সেই সপোন বাস্তৱত পৰিণত কৰিব নোৱাৰিলে সেয়েহে বৰ্তমান সময়ত চাগে বহুতো ছাত্ৰ ছাত্ৰী হতাশাত ভুগি আছে যে তেওঁলোকে নিজেই নিজেই ডিপ্ৰেশ্যনত ভুগি গৈছে যে তেওঁলোকৰ সপোনখিনি পূৰণ কৰিব নোৱাৰিলে মোলৈ যোৱা দুদিনত অতি কমেও 100-150 ভিতৰত ফোন আহিছে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে কেৱল এটাই কথা কৈছে যে বহুত আশা আছিলে আমাৰ এই পৰীক্ষাটোলৈ কিন্তু আমি পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিলোঁ গতিকে আজি এই ভিডিঅ'টো মই এইবাবে বনাইছোঁ বা মই অকণমান আপোনালোক সকলোকে অকণমান কথা ক'ব বিচাৰিম এই ভিডিঅ'টোৰ জৰিয়তে কেৱল আপোনালোকে ভিডিঅ'টো সকলোৱে শেষ কৰি চাব সেইটোৱে আপোনালোকলৈ অনুৰোধ আৰু প্ৰথম কথা প্ৰথমতে কওঁ যে আপোনালোকে হতাশাত নুভুগিব বা কোনেও ইমান বেছি দুখ নকৰিব ময়ো মানি লৈছোঁ আপোনালোকৰ বহুদিনীয়া এক সপোন বহুদিনীয়া এক আশা আজি পলকতে নোহোৱা হৈ গ'ল কিন্তু কোনে কৰিছে এইটো অসম চৰকাৰে বা ভাৰত চৰকাৰে এইটো নোহোৱা কৰা নাই নোহোৱা কৰিছে কোনে কৰোণা মহামাৰী নাইবা কৰোণা অতিমাৰীয়ে অ'কে গতিকে আপোনালোকে আপোনালোকৰ যি দুখ হৈছে মনত আপোনালোকৰ মনত যি দুখ লাগিছে এই দুখ যদি আপোনালোকে নাইকিয়া কৰিব খোজে তেতিয়াহ'লে আপোনালোকে নিজক কি কৰক কম্পেয়াৰ কৰক আন এজন শিক্ষাৰ্থীৰ লগত নাইবা আন এজন মানুহৰ লগত ঠিক আছে যে ভাবক আজি কেৱল জীৱনৰ যি আশা জীৱনৰ যি সপোন এই সপোন কেৱল আপোনালোকৰে শেষ হৈ যোৱা নাই হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ নোহোৱা হৈ গৈছে আৰু লগতে মই আপোনালোক সকলোকে এটা কথা ক'ব বিচাৰোঁ যে আপোনালোকৰ কি শেষ হৈ গ'ল সপোন আৰু আশা শেষ হৈ গ'ল কিন্তু এই কৰোণা মহামাৰীয়ে সমগ্ৰ ভাৰতবৰ্ষত কিমান মানুহৰ জীৱনটোৱে নোহোৱা কৰিলে নিশ্চয় আপোনালোক সকলোৱে জানে গতিকে আপোনালোকে নিজক সান্ত্বনা দিয়ক কিয়নো ভৱিষ্যত আপোনালোকৰ আৰু আছে কেৱল হাইস্কুল শিক্ষান্ত পৰীক্ষা নাইবা উচ্চতৰ মাধ্যমিক পৰীক্ষাই আপোনালোকৰ জীৱন নহয় আপোনালোকৰ জীৱনত আৰু বহুত কিবা কিবি কৰিব লগা থাকে গতিকে আপোনালোকে প্ৰথম কথা আপোনালোকৰ দুখখিনি কম্পেয়াৰ কৰক বেলেগ এটা চৰ্চৰ লগত তেতিয়া নিশ্চয় আপোনালোকে অকণমান হ'লেও মনটো পাতল পাতল পাব আৰু যদিহে আপোনালোকে এনেদৰে দুখতেই মানে বহি থাকে বা ৰুমৰ ভিতৰতে সোমাই থাকে তেতিয়াহ'লে কি হ'ব নিশ্চয় আপোনালোকৰ মেণ্টেলি এটা কি ডিপ্ৰেশ্যনত ভুগি যাব আৰু মেণ্টেলি যেতিয়া ডিপ্ৰেশ্যনত ভুগি যাব তেতিয়া লাহে লাহে ফিজিকেলিও আহি যাব হয়নে গতিকে আপোনালোকে প্ৰথম কথা সকলোৱে সাহস নেহেৰুৱাব সপোন আকৌ দেখক এটা সপোন নষ্ট হৈছে তাত কোনো ধৰণৰ লোকচান হোৱা নাই পুনৰ সপোন এটা দেখক গতিকে আপোনালোকে এতিয়াৰে পৰা ভালকৈ ষ্টাডি কৰক তাৰপিছত আপোনালোকে এদিন দেখিব মানে মাত্ৰ দুবছৰ পিছতে দেখিব যে দুবছৰ আগত হেৰুৱা সপোনটো দুবছৰ পিছত আপোনালোকৰ জীৱনলৈ পুনৰ ঢাপলি মেলিছে আকৌ আহিছে গতিকে এই সময়খিনিত আপোনালোকে দুখত থাকিলে নহ'ব আপোনালোকে সাহস নিজে ল'ব লাগিব আৰু নিজে সাহস লৈ কিনে আগুৱাই যাব লাগিব কিয়নো এইটো স্বাভাৱিক দুখ লাগিছে আপোনালোকৰ যিমান দুখ লাগিছে সেই সম পৰিমাণৰ দুখ নহ'লেও কিছু পৰিমাণৰ দুখ মোৰো লাগিছে কিয়নো এনেকুৱা বহুত ছাত্ৰ ছাত্ৰী আছিল মোৰো যিসকলে এইবাৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ গৈ আছিল আৰু এইবাৰ তাৰ কিছু অংশ ছাত্ৰ ছাত্ৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাতো অৱতীৰ্ণ হ'বলৈ গৈছিল তেওঁলোকলৈ ময়ো সপোন দেখিছিলোঁ তেওঁলোকৰ ভাল ৰিজাল্ট এটা হ'লে তেওঁলোকৰ লগতে মোৰো মনটো বহুত বেছি ভাল লাগিলহেঁতেন কিন্তু এইটোতো উপায় নাই যে কেৱল কৰোণা মহামাৰীয়ে মই পুনৰবাৰ কৈছোঁ আপোনালোকৰ কেৱল মাথো এটা সপোনৰ মৃত্যু কৰিলে কৰোণা মহামাৰীয়ে কিন্তু এনেকুৱা বহু মানুহৰ উদাহৰণ দিব পাৰিম যিসকলৰ জীৱনটোৱে কৰোণা মহামাৰীয়ে নাইকিয়া কৰি পেলালে এই ক্ষেত্ৰত মই আপোনালোক সকলোকে এটা সৰু উদাহৰণ দিব বিচাৰিছোঁ এই উদাহৰণটো একচুৱেলি মই আপোনালোকক মোৰ আগৰ ভিডিঅ' এটাত দিছিলোঁ মোৰ মনত পৰিছে
যে ধৰি লওক আপোনালোকে বৰ্তমান এখন ক্ৰিকেট খেলি আছে আৰু আপুনি হৈছে বেটছমেন অকে জীৱনটোৱে আপোনালোকক বল দি আছে আৰু আপুনি বেট ধৰি আছে জীৱনটোৱে প্ৰথম বলটো আপোনালোকলৈ নিক্ষেপ কৰিছিল এই যে সপোনটো মই অলপগতে ক'লো এই সপোনটো বল হিচাপে জীৱনটোৱে আপোনালোকলৈ কি কৰিছিলে নিক্ষেপ কৰিছিলে আপোনালোকে একো কৰিব নোৱাৰিলে হয়নে বলটো কোবাব নোৱাৰিলে হয়নে জীৱনটোৱে কি কৰিলে আপোনালোকক এনেকুৱা এটা বল দি দিলে কোনেও মানে একো কৰিব নোৱাৰিলে হয়নে কিন্তু মই যদি আপোনালোকক কওঁ যে যদিহে আপোনালোকে এখন ক্ৰিকেট খেলি থাকে আৰু সেই ক্ৰিকেট খেলখনত যদি প্ৰথম বলটো যিকোনো বলাৰ এজনে দিয়াৰ পিছত যদি আপোনালোকে কোবাব নোৱাৰে তেতিয়া হতাশাত ভুগিব নেকি বা ক্ৰিকেট খেলৰ পৰিৱৰ্তে বেলেগ খেল এটাৰ কথাই কৈছোঁ যে লুডু খেল এখন খেলি আছে লুডু খেলখন খেলি থাকোঁতে প্ৰথমটো গুটি আপোনাক বেলেগ এটাই কাটি দি দিলে তেতিয়া কি কৰিব আৰে প্ৰথম প্ৰথম আপোনাৰ গুটিয়ে কাটি দিলে তাৰমানে আপুনি হাৰিব নেকি তাৰপিছতো আপুনি জিকিব পাৰে এনেকুৱা নহয় যে প্ৰথম অৱস্থাত যদি আপোনালোকে কিবা এটা বস্তু ফেইলৰ হয় তাৰমানে যে আপোনালোকৰ জীৱনটোৱে ফেইলৰ হৈ যাব তেনেকুৱা একো কথা নহয় জাষ্ট ক্ৰিকেট খেলাৰ কথাটোত মই এইবাবেই কৈছোঁ যে ক্ৰিকেট খেলাত ছয়টা বল থাকে এভাৰত নিশ্চয় আপোনালোকে জানে আৰু প্ৰথম বলটোহে তেওঁলোকে দিছিলে মানে জীৱনটোৱে দিছিলে প্ৰথম বলটোত আপোনালোকে নোৱাৰিলে নাই বাৰু একো কথা নাই নেক্সট বল আকৌ আহিব সেই নেক্সট বলটো কোবাবলৈ চেষ্টা কৰক ঠিক আছে মনত ৰাখিব অপৰচুনিটি আহিয়ে থাকে মাত্ৰ কেতিয়াবা আমি ধৰিব পাৰোঁ কেতিয়াবা আমি ধৰিব নোৱাৰোঁ গতিকে আপোনালোকে হতাশাত নুভুগিব এটা ধৰিব নোৱাৰিলেও নাই নেক্সট যিটো অপৰচুনিটি আহিব সেই অপৰচুনিটিটো সকলোৱে ভালদৰে ধৰিব অ'কে লগতে কিছুমান ছাত্ৰ ছাত্ৰীৰ বৰ্তমান এটাই প্ৰশ্ন আৰু সেই প্ৰশ্নটোৱে তেখেতসকলক বিশেষকৈ হতাশাত ভোগাইছে যে যদিহে ভৱিষ্যতে তেখেতসকলে যিকোনো নিযুক্তি প্ৰক্ৰিয়াত উত্তীৰ্ণ হয় আৰু তাৰপিছত যেতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যন হয় তেতিয়া তেখেতসকলৰ এই মাৰ্কশ্বীট চাৰ্টিফিকেটবোৰ একচেপ্ট কৰিবনে যদি নকৰে তেতিয়াহ'লে তেখেতসকলৰ জীৱনটো কি হ'ব তো এনেকুৱা ধৰণৰ প্ৰশ্নই তেখেতসকলক বিশেষকৈ হতাশাত ভোগাইছে গতিকে মই আপোনালোক সকলোকে ক'ব বিচাৰিছোঁ যে যিসকলে এই ভিডিঅ'টো চাই আছে আপোনালোকে ইমান হতাশাত ভুগিব লগা নাই আৰু এই পৰিস্থিতিটো কেৱল মাথো আপোনালোকৰ লগতে হোৱা নাই ভাৰতবৰ্ষৰ বিভিন্নখন ৰাজ্যৰ লগতে এই ঘটনা ঘটিছে আৰু ভাৰতবৰ্ষ বুলি নহয় বিশ্বৰ বহুকেইখন চহৰত মানে এই পৰীক্ষাসমূহ বাতিল কৰা হৈছে কোভিড পৰিস্থিতিৰ বাবে গতিকে এই যিটো অসুবিধাৰ সৃষ্টি হৈছে বা এই যিটো পৰিস্থিতিৰ সন্মুখীন আপোনালোকে হৈছে এই সন্মুখীন পৰিস্থিতিৰ বহুতো ছাত্ৰ ছাত্ৰী হৈছে গতিকে এই ক্ষেত্ৰত নিশ্চয়কৈ চৰকাৰৰ ফালৰ পৰা কিবা নহয় কিবা এক প্ৰচেছ দিব যি প্ৰচেছৰ জৰিয়তে আপোনালোকৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বীট তাৰ ভেলু বিগত বৰ্ষৰ ছাত্ৰ ছাত্ৰী আৰু তেখেতসকলৰ যি মাৰ্কশ্বীট বা চাৰ্টিফিকেট আছিল তাৰ লগত ডিফাৰেঞ্চ নাথাকে সেইটো মই একচুৱেলি মোৰ নিজৰ ভাৱ আৰু আশা কৰোঁ এনেকুৱা ধৰণৰে কিবা এটা হওক লগতে ইয়াৰ উপৰিও কিছু এনেকুৱা ধৰণৰ কথা পৰিলক্ষিত হৈছে যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু তেওঁলোকৰ পৰীক্ষাসমূহ বাতিল কৰা হৈছে সেই ছাত্ৰ ছাত্ৰীসকলক লৈ বহুতেই বেছিভাগৰ ঠাট্টা মস্কৰা কৰিছে বা ফেচবুকত কিছুমানে মিম শ্বেয়াৰ কৰিছে একচুৱেলি এনেকুৱা কামবোৰ নকৰিব কিয়নো তেওঁলোকেহে জানে তেওঁলোকৰ বৰ্তমানৰ বেদনা কিমান হয়তো কিছুমানে ভাল পাব পাৰে মই এনেকৈ নকওঁ যে পৰীক্ষা কেঞ্চেল হোৱাৰ বাবে সকলো ছাত্ৰ ছাত্ৰীয়ে ভাল পাইছে গোটেই ছাত্ৰ ছাত্ৰীখিনিয়ে এক্সাম কেঞ্চেল হোৱাৰ বাবে প্ৰতিবাদ কৰা নাছিলে আৰু কিছুমান ছাত্ৰ ছাত্ৰী এনেকুৱা আছিলে তেওঁলোকৰ জীৱনৰ মানে কি অত্যন্ত ডাঙৰ সপোনটোৱে আছিলে এই পৰীক্ষাত উত্তীৰ্ণ হোৱা গতিকে তেওঁলোকে নিশ্চয়কৈ বহুত বেছি দুখ পায় যদিহে আপোনালোকে এনেকুৱা ধৰণৰ মিম শ্বেয়াৰ কৰে বা তেওঁলোকক ফোন বা মেছেজ কৰি যদি এনেকুৱা ধৰণৰ কথাবিলাক শুনাই থাকে তেতিয়াহ'লে নিশ্চয়কৈ তেখেতসকলে দুখ পায় গতিকে এই কামটো কোনেও নকৰিব তেওঁলোকক পাৰিলে মানসিকভাৱে ছাপৰ্ট কৰক যে এইবাৰ যিটো তেওঁলোকৰ সপোন তেওঁলোকৰ আশা সাফল্য মণ্ডিত কৰিব নোৱাৰিলে এই আশা সপোন যাতে অহা অনাগত দিনত তেখেতসকলে সপোনবোৰ পূৰণ কৰিব পাৰে তাৰ বাবে পাৰিলে আপোনালোকে মানসিকভাৱে তেওঁলোকক ছাপৰ্ট কৰক কাকো ডাউন নিদিব আৰু বিশেষ দীঘলীয়া নকৰোঁ ভিডিঅ'টো আপোনালোক সকলোকে মই পুনৰবাৰ এটা কথা কওঁ যে আপোনালোকে বেছি দুখী নহ'ব বা বেছি হতাশাত নুভুগিব কিয়নো জীৱনলৈ ধুমুহা আহিব পাৰে স্বাভাৱিক যে জীৱনলৈ ধুমুহা আহিব পাৰে কিন্তু ধুমুহাৰ সৈতে আপোনালোকে কি আগুৱাই যাব লাগিব নিজৰ জীৱনটোক লৈ আগুৱাই নিব লাগিব হয়তো ভৱিষ্যতে ইয়াতকৈ ডাঙৰ আকৌ ধুমুহাৰ সন্মুখীন আপোনালোকে হ'ব লাগিব পাৰে সেই ক্ষেত্ৰত আপোনালোকে নিজক সেই ধুমুহাৰ সৈতে সন্মুখীন হ'ব পৰাকৈ নিজক কি বনাই ল'ব লাগিব নিজক তৈয়াৰ কৰি ল'ব লাগিব হয়নে গতিকে এইটো আপোনালোকৰ জীৱনত নিশ্চয় প্ৰথম ঘটনা আৰু দুখটো লাগিবই যিহেতু প্ৰথম আপোনালোকৰ কিবা এটা বস্তু হেৰাল বা নোহোৱা হ'ল গতিকে এই দুখখিনিক যদি আপোনালোকে ভাবি থাকে
তেতিয়াহ'লে নিশ্চয়কৈ আপোনালোকে আৰু দুখী হ'ব, হয়নে নহয়? গতিকে দুখবোৰ পাতলাই কিনে অনাগত দিনৰ সপোন দেখক, ভাল ভাল সপোন দেখক, কিয়নো গতিকে দুখবোৰ পাতলাই কিনে অনাগত দিনৰ সপোন দেখক, ভাল ভাল সপোন দেখক, কিয়নো মই পুনৰবাৰ কৈছোঁ, HSLC নাইবা HSৰ মাৰ্কশ্বীট বা চাৰ্টিফিকেটখনে আপোনালোকৰ জীৱন কেতিয়াও নহয় আৰু জীৱন হ'বও নোৱাৰে। গতিকে আপোনালোকৰ জীৱনটো বহুত কিবা কিবি কৰিবলৈ বাকী আছে, গতিকে সেই কামবোৰ কৰক, আপোনালোকে ভালদৰে গ্ৰেজুৱেশ্যন কৰক, তাৰপিছত খুব ভালকৈ পষ্ট গ্ৰেজুৱেশ্যন কৰক, যিসকলৰ নিজৰ নিজৰ এইম আছে সেই এইমত নিজে নিজে সেই লাইনত গুচি যাওক। প্ৰথম কথা আপোনালোকৰ এইমটো ভাবি লওক বা এইমটো প্ৰথম কথা ষ্টেবল কৰি লওক, যে এইমটো যেতিয়া স্থিৰ হ'ব এইটোৱে আপোনাৰ এইম, তেতিয়াহ'লে আপোনালোকে সেই এইমটোৰ লগত ৰিলেটেড কোৰ্চটো পঢ়ি যাওক, ঠিক আছে? নিজৰ যি লক্ষ্য সেই লক্ষ্যৰ প্ৰতি সন্মান জনাই সেই লক্ষ্যত যাতে আপোনালোকে সকলোৱে সোনকালে যাই কিনে সেই লক্ষ্য স্থানত উপনীত হ'ব পাৰে তাৰ বাবে আপোনালোকে কষ্ট কৰক, আৰু কষ্ট অবিহনে কেতিয়াও কিন্তু ভাল ফল আপোনালোকে নাপাব, গতিকে কষ্টটো সকলোৱে কৰক। আৰু কি ক'ম, ভিডিঅ'টো ইমানখিনি সময় আপোনালোকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে সকলোৱে ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, যাতে তেওঁলোকে অকণমান হ'লেও মেণ্টেলি ষ্ট্ৰং হ'ব পাৰে। গতিকে বন্ধুসকল, বিশেষ আপোনাকো এই ভিডিঅ'টোত আজিলৈ ইমানখিনিয়ে।